নমস্কার বন্ধুসকল, পোনপ্ৰথমতে আপোনালোকক মই চেনেলটোলৈ স্বাগতম জনাইছো। ই মই আছে যি কি নহওক এটা খেল খেলিব লৈছো, যিহেতু লকডাউন, ঘৰৰ পৰা ওলাই যাবও পৰা নাই। এতিয়া আমি ভাইটিয়ে মই এটা খেল খেলিম, খেলটোৰ বিষয়ে আপোনালোকক অকণমান কৈ দিছোঁ। গুড আৰু বেড, যদি গুড পৰে তেতিয়া আমি ইটোৱে সিটোক মানে প্ৰশ্ন সুধিব লাগিব, আৰু যদি বেড পৰে তেতিয়া এই অপশ্যনকেইটা দেখিছে এই অপশ্যন মানে কৰি দেখাব লাগিব। যিটো কৰোঁ মানে যিটো কওঁ এয়া আটা আটা কিবা কৰিব লাগিব আৰু কৈ দিলে মানে এয়া মেকুৰী বনাবলৈ, নিজৰ মুখখন মানে অলপ মেকুৰী বনাবলৈ। আৰু এয়া হৈছে কাপোৰ, যদি ভাইটিৰ ভাগত যদি কি কয় বেড পৰে তেতিয়া এই কাপোৰযোৰ মানে কাপোৰ চাদৰখন পিন্ধিব লাগিব। আৰু এয়াও হৈছে স্পৰ্টিং আৰু স্কাৰ্ট, এয়াও পিন্ধিব লাগিব। আৰু আমি খেলটো আৰম্ভ কৰোঁ। আৰু ইয়াত হৈছে এয়া স্পিকাৰ কি কয় বেড আৰু গুড আছে, দুটা দুটা দিছোঁ কাৰণ মানে একে হয়, গুড আৰু বেডে আছে। চাৰিটাকৈ দিছোঁ কাৰণ আমি যদি অলপ ফিটিঙো কৰিব পাৰোঁতো, সেইটো কাৰণে চাৰিটাকৈ দিছোঁ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া ভাইটি এটা টানা মিলাইছে, চাওঁ দেখিছে বেড, হয়তো আপোনালোকে ভালকে ধৰিব পৰা নাই। বেড এইটি ভাগত পৰিলে বেড, এতিয়া তুমি ইয়াৰ ভিতৰত এটা স্নেক কৰা, নিবিনো নহয় কৰিবই লাগিব। আৰু অলপ পিছতি কৰিব লাগিব নিজক, আৰু অলপ অলপ ভালদৰে কি পৰে এতিয়া গুড মেকুৰী, ঠিক আছে তোৰ তোৰটোকে কৈ দিছো বাৰু, এইটোকে দে যি কি নবনাবি হা তেনেকুৱাকে নহয়, অলপমান ভালকে বনা দে আকৌ আৰম্ভ কৰিম আমাৰ খেলটো। ই এইটো গম পাবি আৰু লিপষ্টিক লাগি গ'ল, একো নাই ফিটিং কৰিব নোৱাৰ, দে খোলা খোলা জলদি খোলা, কি পৰে খোলা খোলা মাইকীতে চিন্ধিব লাগিব, এইখিনিটো এইখিনিও লাগিব, এইখিনিটো এইখিনি এতিয়া কেঞ্চেল হা, এইখিনি এতিয়া চাইড
বহুত টেঙৰ হয় সি মোক সব কৰায় কিন্তু সি নিজে নকৰে তো আমি আকৌ আৰম্ভ কৰোঁ গোটেই আটা লগালে মোৰ স্কাৰ্টটো এতিয়া খুলিব নালাগে বিন্দা এতিয়া এবাৰ গুট পৰিলে হয় আৰু মোৰ ভাগত মই নিজে ভাজিলো মই ভাজিব লাগিব দেখি গলো বুলি কৈছে সৰু বেটি আছে কোনোবা ক হয়তো ভতিজাজনী কেনেও ভাল লাগিব বেলেগ বেলেগ মাই কি কাজা তুমি কি কাজা চাইডৰ পৰা কি হ'ব ই ক'বই লাগিব তোৰ নাম ঋতুস্মিন আৰু লগা ছোৱালীজনীৰ নাম কৈ দিব আৰু ছোৱালীক কিয় ছোৱালী
দেখি পাইছো মানে মই মই মানে কাপো পিন্ধি ফালি পেলালি আ গেজুৰ মইতো ফলা নাছিলো টিকেট কেইটা ইমান গেজুৰ তই চব মোকে গম পাইছে গম পাইছে এক মুঠি দি দুই মুঠি দি এইটো বৰ বেলেগ টিকেট বনাই হ'ব দেখিছেনে সিয়া সি হ'লে যি হ'লেও মানা কৰি দিয়া মই তাক একো মানা কৰিব নোৱাৰি দেখিলে প্ৰমাণ পালে টিকেট কেইটাতে গম পালে বহুত টেঙৰ আছে সি তাৰ লগত একো মানে কৰিবই নোৱাৰোঁ দেখানে মোক মুখখন মেকুৰী বনালে পাপাৰ কাপোৰ পিন্ধালে মোৰ কাপোৰ তাক পিন্ধাওঁতে আকৌ সি কি কয় নুঠেই কি হ'ব ভাইটি তথাপিতো কি কয় আমি এনেদৰেই হাঁহি ধেমালি কৰি থাকোঁ কেতিয়াবা মই শুই থাকিলেও সি এনেকেই মোৰ মেকুৰী বনাই মায়ে মাতালহি আহিছে উঠ কিবা কিবি কৈ মেলি সি মানে মোক বিচনাৰ পৰা উঠাই মোক খোৱাও শান্তি নিদিয়ে কেতিয়াবা কিতাপ পঢ়ি থাকিলে সি পেঞ্চিল আনিব যাব কলম আনিব যাব কিবা মানে সি মানে মোক বুট আমনি কৰে আৰু সি আনি দিলে এতিয়া এইটো কি আছে সেইটো বুট নে বেদ আছে মই কৈছিলো নে ৰং পেঞ্চিলে লিখা হ'লেও মানে মই গম পাই যাম কাৰণ মই বাকীকেইটা কলমে লিখিছিলো আৰু এইটো সি ৰং আনি দিলে ভালেই কৰিলে মোৰ কাৰণে কাৰণ মই অকল বেদ বেদ পাইছিলোঁ সি মানে বহুত ভাল পাইছিলে মোক মানে ছটোৱাই অলপ তো এতিয়া গুড তুমি মোক প্ৰশ্ন সোধা মই উত্তৰ দিম Bye.
ভাইটিক চেনেলটো অকণমান সাবস্ক্রাইব নকৰিব আৰু বাই চেনেলটো লাইক নকৰিব কমেন্ট নকৰিব